নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা ৰিহালৈ স্বাগতম জনাইছোঁ। জুন মাহৰ সকলোতকৈ ভাগ্যশালী ৰাশি এই ছটা। বন্ধু বান্ধৱীসকল, জুন মাহত বহুকেইটা ডাঙৰ গ্ৰহৰ পৰিৱৰ্তন হ'ব, সূৰ্য ৰাশি পৰিৱৰ্তন হ'ব, মংগল আৰু বুধৰ স্থিতি সলনি হ'ব, যাৰ প্ৰভাৱ কেইটামান ৰাশিৰ ওপৰত বিশেষভাৱে পৰিব। লগতে শনিদেৱৰো বিশেষ কৃপা থাকিব। বন্ধু বান্ধৱীসকল, ভিডিওটো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। ঘৰুৱা ৰিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি প্ৰথমে জানি লওক আহক, এইকেইটা ৰাশিৰ কি কি লাভ হ'ব। এইকেইটা ৰাশিৰ জাতক জাতিকাই জুন মাহত তেওঁলোকৰ জীৱনত বহুত পৰিৱৰ্তন দেখা পাব। সাধাৰণতে এনে পৰিৱৰ্তন খুব কমহে দেখিবলৈ পোৱা যায়। বিশেষকৈ জুন মাহটো আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত বহুত শুভ হ'ব। যদিও এইকেইদিন নিজৰ স্বাস্থ্যক লৈ অধিক চিন্তিত হৈ আছে, কিন্তু এতিয়াৰে পৰা নিশ্চিত হ'ব পাৰে যে জুন মাহত আপুনি স্বাস্থ্য সম্বন্ধীয় সমস্যাৰ সন্মুখীন হ'ব লগা নহয়। চাকৰিয়ালসকলৰ বাবেও এই জুন মাহ বহুত শুভ হ'ব। আৰু যিসকলে ব্যৱসায় কৰে, তেওঁলোকে নিজৰ কষ্ট আৰু চেষ্টাৰ ফলত ব্যৱসায়ত যথেষ্ট উন্নতি কৰিব পাৰিব। যিবোৰ বাধাৰ সন্মুখীন হৈছিল সেয়াও দূৰ হ'ব। অতি সোনকালে আপোনাৰ উপাৰ্জন দ্ৰুতগতিত বৃদ্ধি পাব। আপোনাক ভাগ্যই সম্পূৰ্ণ লগ দিব। ইয়াৰ উপৰিও এই মাহটো আপোনাৰ ইনভেষ্টমেণ্টৰ বাবে শ্ৰেষ্ঠ সময়। যদি আপুনি ক'ৰবাত ইনভেষ্ট কৰে, তেন্তে তাতো লাভ দেখা পাব। গুৰুগ্ৰহৰ স্থিতি অনুসৰি আপোনাৰ জীৱনত পৰিৱৰ্তন নিশ্চিত ৰূপত দেখা পাব। আৰ্থিক দিশ আগতকৈ যথেষ্ট মজবুত হ'ব, যাৰ ফলত ঘৰত সুখ শান্তি থাকিব। নতুন নতুন কামৰ সুযোগ পাব। সমাজত মান সন্মান বৃদ্ধি পাব। এই সময়ত আপোনাৰ যথেষ্ট আত্মবিশ্বাস বৃদ্ধি পাব। লগতে যিসকল বিদ্যাৰ্থী, তেওঁলোকৰ পঢ়া শুনাত মনোযোগিতা বাঢ়িব। অবিবাহিতসকলৰ বাবেও এই জুন মাহ বহুত শুভ হ'ব। আপোনাৰ জীৱনলৈ মনে বিচৰাজনৰ আগমন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, যাৰ ফলত আপুনি বহুত সুখৰ সময় অতিবাহিত কৰিব পাৰিব। দাম্পত্য জীৱন সুখৰ হ'ব, সন্তান প্ৰাপ্তিৰ ইচ্ছা পূৰণ হ'ব। এতিয়া জানো আহক জুন মাহৰ সেই ভাগ্যশালী ৰাশিকেইটাৰ বিষয়ে। সেই ৰাশিকেইটা হৈছে মেষ ৰাশি, মকৰ ৰাশি, মিথুন ৰাশি, তুলা ৰাশি, কন্যা ৰাশি আৰু কুম্ভ ৰাশি। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।